আজি কলিয়াবৰ প্ৰাক্তন সৈনিক সমিতি কাৰ্যালয়ত উপস্থিত হৈ মই যথেষ্ট সুখী যে এই অনুষ্ঠানৰ বাউণ্ডৰি বলৰ নিৰ্মাণৰ বাবে মই নিজৰ সাংসদ এলেকা উন্নয়ন পুঁজিৰ পৰা 5 লাখ টকা দিছোঁ। লগতে যথেষ্ট এটা ভাল আলোচনা ইয়াত হ'ল, যি আলোচনাত মই স্থানীয় আমাৰ প্ৰাক্তন সৈনিক সমিতিৰ সদস্যসকলক আহ্বান জনাইছোঁ যে আমাৰ যুৱকসকলৰ মাজত দেশপ্ৰেম আৰু সেনা ভৰ্তিকৰণৰ ক্ষেত্ৰত এটা প্ৰশিক্ষণ শিবিৰৰ তেওঁলোকে আয়োজন কৰক, আৰু যাৰ ফলত আমাৰ বিষয়ভাৱেসকল, মোৰ যুৱক সতীৰ্থসকল, দলৰ সতীৰ্থসকল গোটেইখিনি সহায় তাত কৰিব, তাৰ দায়িত্বখিনি ল'ব। কিন্তু নিশ্চয় মাৰ্গদৰ্শন নিশ্চয় আমাক প্ৰয়োজন আছে, আৰু এই মাৰ্গদৰ্শনৰ কাৰণে মই আমাৰ কলিয়াবৰ প্ৰাক্তন সৈনিক সমিতিৰ সদস্যসকলৰ সহায় বিচাৰিছোঁ। লগতে এই ক্ষেত্ৰতো আলোচনা হ'ল যে আজি যুৱকসকলৰ মনবিলাক নিশ্চয় বেয়া, যাৰ ফলত আজি তেওঁলোকে আলফাত ভৰ্তিকৰণ পুনৰবাৰ আৰম্ভ কৰিছে। যি ট্ৰেণ্ড আমাৰ দিনত, কংগ্ৰেছৰ দিনত শেষ হৈ গ'ল, যুৱকসকল বন্দুক এৰি তেওঁলোকৰ ভাল কাম কাজত সোমাবলৈ আৰম্ভ কৰিছে, আজি আকৌ আজি আমি যথেষ্ট চিন্তিত যে যুৱকসকল, অসমীয়া যুৱকসকল আজিৰ তাৰিখত আজি তেওঁলোকে আকৌ কিছুমানে বন্দুক ধৰিবলৈ আৰম্ভ কৰিছে, চিণ্ডিকেটত সোমাইছে, ড্ৰাগছত সোমাইছে। এইটো প্ৰমাণ কৰে যে আজিৰ তাৰিখত আমাৰ যুৱকসকলৰ মনবিলাক বেয়া। যুৱকসকলৰ মন বেয়া হোৱা মূল কাৰণটোৱে হ'ল বৰ্তমানৰ অৰ্থনৈতিক সমস্যা। আজি য'ত আমাৰ জনসংখ্যা ইমান, আমাৰ যুৱকসকলৰ জনসংখ্যা ইমান, তেওঁলোকৰ সংস্থাপন কিমান হৈছে? চৰকাৰে 25 লাখ চাকৰি সপোন দেখাই শেষত গৈ 1 লাখ চাকৰি 1 বছৰৰ ভিতৰত কোৱা কথা দিছিল, সেইটোও তেওঁলোকে ৰাখিবলৈ যথেষ্ট অসুবিধা পাইছিল। তো নিশ্চয় যদি বাৰম্বাৰ যদি যুৱকসকলক এটাৰ পিছত এটা মিছা কথা কোৱা যায়, তেওঁলোকৰ চৰকাৰৰ ওপৰত বিশ্বাসটোৱে কমি যাব, আৰু চৰকাৰৰ ওপৰত বিশ্বাস কমি যোৱাৰ পিছত তেওঁলোকৰ বেয়া কামত তেওঁলোকক সোমাব, যাৰ ফলত আমাৰে ভৱিষ্যৎ ধ্বংস হ'ব। অসম ক'ত যাব যদি যুৱকৰ সম্পদ আমি ধৰি ৰাখিব নোৱাৰোঁ? আৰু সেইকাৰণে নিজে এজন যুৱক সাংসদ হিচাপে মই যুৱকসকলৰ লৈ যথেষ্ট চিন্তিত। তেওঁলোকৰ মনৰ বেদনা মই বুজি পাইছোঁ। আজিৰ তাৰিখত তেওঁলোকে চুপচাপ আছে, কিন্তু সদায় যদি এনেদৰে ফ্ৰাষ্ট্ৰেশ্যন, হতাশা আৰু বৃদ্ধি হয়, তেতিয়া এটা জ্বালামুখীৰ দৰে ভলকেনৰ জৰিয়তে এটা ইৰাপ্ট হ'ব।